নমস্কাৰ ফ্ৰেণ্ডছ, মই পাঞ্জলে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা নতুন ভিডিঅ'। তো ফ্ৰেণ্ডছ, 1993 চন গুৱাহাটী কাহিলীপাৰাত এজনী কণমানিৰ জন্ম হৈছিল। সেই কণমানিজনীৰ নামেই হৈছে জোনমণি ৰাভা। হয় ফ্ৰেণ্ডছ, আজি জোনমণি ৰাভাৰ কথা ক'ব ওলাইছোঁ। ইয়াৰ যে দেখিছে স্ক্ৰীণত, এইগৰাকীয়ে হৈছে জোনমণি ৰাভা। এই জোনমণি ৰাভাই 1993 চনত জন্মগ্ৰহণ কৰিছিল গুৱাহাটী কাহিলীপাৰাত। তাৰপিছতেই এই ছোৱালীজনী ডাঙৰ হৈছিল, কলেজত পঢ়িছিল। তাৰপিছতেই এই ছোৱালীজনীয়ে লাভ কৰিছিল এটি অসম চৰকাৰৰ পৰা এটা সুন্দৰ চাকৰি। সেয়া হৈছে আৰক্ষী বিষয়াৰ চাকৰি। হয়, মাজুলীৰ গড়মূৰৰ থানাৰ পৰাই আৰম্ভ কৰিছিল জোনমণিৰ সেই আৰক্ষীৰ চাকৰিৰ শুভ আৰম্ভণি। কৰ্তব্যত হেলা নকৰা জোনমণি ৰাভা এটা সময়ত, আপোনালোকে দেখিছে এই স্ক্ৰীণত আপোনালোকে প্ৰত্যক্ষ কৰা যুৱকজনৰ লগতেই জোনমণি ৰাভাৰ প্ৰেম আৰম্ভ হৈছিল। বহুদিন এই প্ৰেমত দুয়োজনে খুব সুন্দৰকৈ তেওঁলোকৰ জীৱন অতিবাহিত কৰিছিল। হয়, সেই যুৱকজনে এনেকুৱাকৈ জোনমণি ৰাভাক প্ৰেমত পেলাইছিল আৰু জোনমণি ৰাভায়ো সঁচাকৈ সেই যুৱকজনত ভাল পাই পেলাইছিল। কিন্তু জোনমণি ৰাভাই গম পোৱা নাছিল সেই যুৱকজন এজন ঠগ আৰু প্ৰবঞ্চক। নিজকে ONGCত চাকৰি কৰা বুলি এই যুৱকজনে কৈ কৈ জোনমণিৰ লগত যিহেতু প্ৰেমৰ অভিনয় কৰিছিল, আৰু এটা সময়ত গৈ জোনমণিয়ে গম পাইছিল যে এই যুৱকজনে ONGCত চাকৰি দিয়াৰ নামত বহুতৰ পৰা বিভিন্ন টকা সংগ্ৰহ কৰিছে। তাৰপিছতেই এই যুৱকজনক জোনমণি ৰাভাই আৰক্ষীৰ হাতনাই ধৰাই জেল হাজতলৈ প্ৰেৰণ কৰিছিল। হয় ফ্ৰেণ্ডছ, এতিয়া আপুনি কি ক'ব? এই জোনমণি ৰাভাৰ বিষয়ে আপুনি কি ক'ব? যিগৰাকী পুলিচ আৰক্ষী অধীক্ষকে নিজৰ ভাল পোৱা ব্যক্তিজনক যদি জেল হাজতলৈ প্ৰেৰণ কৰিব পাৰে, তেনেহ'লে এই পুলিচ অফিচাৰগৰাকীয়ে নিজকে নিজৰ দায়িত্বত কিমান সুন্দৰভাৱে পালন কৰিছে আৰু কিমান সন্মান সহকাৰে সেই চাকৰিটো তেওঁ অব্যাহত কৰিছে, নিজৰ কৰ্মক কিদৰে তেওঁ ডিউটিসমূহ কেনেকৈ সুচাৰুৰূপে পালন কৰিছে, এয়া আপোনালোকক হয়তো নক'লেও আপোনালোকে নিজেই গম পাব। তো ফ্ৰেণ্ডছ, এই ভিজুৱেলটোত আপোনালোকে অলপ চাই লওকচোন, জোনমণি ৰাভাই কেনেদৰে নিজৰ সেই ভালপোৱা ব্যক্তিজনক জেল হাজতলৈ প্ৰেৰণ কৰিছিল। সেইখিনিও লম ইউজ কৰোঁ কৰোঁকৈ আছিলে, কিন্তু মই কাজিয়া কৰি লৈ আহিলোঁ বস্তুবোৰাই, নহ'লে আজি মানে মোকো জেৰা কৰিব পাৰিলেহেঁতেন। মই থেংকফুল আৰু মই দুখ অকণো কৰা নাই, মোৰ ভাল লাগিছে। মই নথিপত্ৰ পাইছোঁ, তেওঁ মেকবুক এটা, এপলৰ লেপটপ, তেওঁৰ মোবাইল ফোন, বহুতকেইটা জব্দ কৰা হৈছে। তাত বিভিন্নজনৰ লগত ট্ৰেঞ্জেকশ্যনছ আছে, চেকপাত পাইছোঁ। তেওঁ মোৰ বস্তুখিনিও লম ইউজ কৰোঁ কৰোঁকৈ আছিলে, কিন্তু মই কাজিয়া কৰি লৈ আহিলোঁ বস্তুবোৰাই, নহ'লে আজি মানে মোকো জেৰা কৰিব পাৰিলেহেঁতেন। মই
মই থ্যাঙ্কফুল আৰু মই দুখ অকণো কৰা নাই মোৰ ভাল লাগিছে মই এতিয়া ৰিলাক্স ফিল কৰিছোঁ আৰু যে হ্যাঁ মই এটলিষ্ট মোক সবেই ছাপোর্ট কৰি আছে তো ফ্ৰেণ্ডছ আপোনালোকে দেখিলে ইয়া হৈছে জুনমণি ৰাভাৰ নিজৰ দায়িত্ব পালন কৰা কিছু অংশ মানে তাই জীয়াই থকাৰ সময়ত কেনেদৰে তাই নিজৰ ডিউটি পালন কৰিছিল তাৰ কিছু দৃশ্যাংশ আপোনালোকক দেখুৱালোঁ এইখিনিতে ফ্ৰেণ্ডছ মই আপোনালোকক এটা মন্তব্য শুনাই ল'ব বিচাৰিছোঁ সেয়া হৈছে আপোনালোকে সকলোৱে চিনি পায় শিখা শৰ্মা তেওঁৰ কিছু মন্তব্য মই আপোনালোকক শুনাব বিচাৰিছোঁ ইয়াত আমাৰ অসমত 3 কোটি এবাউট মানে প্ৰায় 3 কোটি 50 লাখ মানুহ আছে অসমত সেই 3 কোটি 50 লাখ মানুহে 3 কোটি 50 লাখ মতামত দিব সকলোৰে মতামতৰ ওপৰত মই কমেণ্ট নিদিওঁ এতিয়া সেইটো সেইকাৰণে সেই ল'ৰাই কি কৈছে মোৰ প্ৰয়োজন নাই মোক অথৰাইজ পাৰ্চনে কি কৈছে এইটোহে লাগে আৰু 2 নম্বৰ কথা হ'ল আপোনাৰ কেছটো CID ইনভেষ্টিগেশ্যন কৰিব এইটো CID কাম যে কেনেকৈ মৰিলে কি হ'ল কোনফালৰ পৰা গ'ল কি কথা এইটো CID কাম কিন্তু আমি সাধাৰণ নাগৰিক হিচাপে মই কালিও কৈছোঁ মই লিখিছোঁ সাধাৰণ নাগৰিক হিচাপে বা মই নিজেও মই গাড়ীত ড্ৰাইভ কৰিছোঁ আজি 25 বছৰ ধৰি গতিকে মই নিজে খুব ৱেল এক্সপিৰিয়েঞ্চ গাড়ী চলোৱাত মানে মোৰ মতে জন্মনি ৰাভাই চুইচাইড কৰিছে মোৰ মতে দেই কিন্তু মইতো আৰু এতিয়া ধৰকচোন আপুনি CIDৰ হেড নহয় বা মই অসম পুলিচৰ মুৰব্বী নহয় গতিকে বা মই এক্সিডেণ্ট বিশেষজ্ঞও নহয় কিন্তু মই মোৰ ধাৰণাটোহে কৈছোঁ চুইচাইড কৰিছে মই কালিও লিখিছোঁ আজিও ক'ম ভৱিষ্যতেও ক'ম জন্মনি ৰাভাই বহুত বেয়া কাম কৰিছে দুষ্কাৰ্য কৰিছে বহুত তেওঁ ডকাইতি কেছত ফচিছে তেওঁ টকা মাৰিছে তেওঁৰ বহুত কেলেংকাৰী গতিকে তেওঁ এবাৰ জেল খাটি আহিছে জেল খাটি অহাৰ পিছত তেওঁ আকৌ ভাগ্যৰ বলত চাকৰিটো পাইছিলে কিন্তু চাকৰি পায়ে তেওঁ অপৰাধী ধৰাৰ নামত ঘোষ খাবলৈ লাগি গ'ল জুনমণি ৰাভাৰ পলিচিটো হ'ল কি ক'ত অপৰাধী আছে তালৈ প্ৰথম গুচি যায় গৈ পেলাই অপৰাধীটোৰ লগত আণ্ডাৰষ্টেণ্ডিং কৰে টকাৰ তাৰমানে জুনমণি ৰাভাৰ উদ্দেশ্য অপৰাধ নিৰ্মূল কৰা নহয় অপৰাধীক ধৰি তাৰ উইক পইণ্টটো দেখুৱাই টকা খোৱা হ'ল জুনমণি ৰাভাৰ এম্বিশ্যন গতিকে জুনমণি ৰাভাক লৈ মই বৰ বেছি মাথা মাৰি থাকিব নিবিচাৰোঁ এটা কথাই মই জানো জুনমণি ৰাভা এগৰাকী অসৎ পুলিচ অফিচাৰ আছিলে অসৎ আৰু এটা কথা মনত ৰাখিব সকলোবিলাক বেয়া কাম কিন্তু সাহস থকা মানুহে কৰে দুৰ্বল মানুহে কিন্তু বেয়া কাম কৰিবলৈ ভয় কৰে গতিকে বেয়া কাম কৰিবলৈও ভাল কাম কৰিবলৈ যিদৰে সাহস লাগে বেয়া কাম কৰিবলৈও কিন্তু সাহস লাগে গতিকে তেওঁ কিমান সাহসী আছিল সেইটো আমাৰ প্ৰয়োজন নাই কাৰণ সাহস থাকিবই লাগিব পুলিচৰ যদি সাহস নাথাকে পুলিচে আমাক সাহস কেনেকে দিব পুলিচ যদি দুৰ্বল হয় ভয়াতুৰ হয় তেনেহলে পাব্লিকক কেনেকে নিৰাপত্তা দিব গতিকে পুলিচ চাকৰি পাবলৈ হলে সাহসটো লাগিবই জুনমণি ৰাভাই আমাক কোনো দয়া কৰা নাই আমাৰ টকাৰে দৰমহা লৈ পুলিচ চাকৰি পাইছিলে গতিকে জুনমণি ৰাভাৰ প্ৰতি আমাৰ কোনো ধৰণৰ চিম্পেথি নাই কাৰণ আমি তেওঁক এজনী ঘোষখোৰ ডকাইতিৰ কেছত অভিযুক্ত আৰক্ষী বিষয়া বুলি জানো গতিকে মোৰ ধাৰণাত তেওঁ ডিপ্ৰেশ্যনত ভুগি হতাশ হৈ চুইচাইড কৰিছে কথা ইমানেই আৰু এখন মই ক'লোৱে আপোনাক 3 কোটি 50 লাখ মানুহে 10টা 12টা 100টা 1000টা 1,00,000টা কোটিটা কমেণ্ট দিব গতিকে কোন ল'ৰাই কি কমেণ্ট দিছে এইবিলাক মোৰ প্ৰয়োজন নাই আমি যিটো দেখিছো ট্ৰাকখন নিজৰ ছাইডত আছে জুনমণি ৰাভাৰ গাড়ীখন ৰং ছাইডত গৈ মাৰিছে জুনমণি ৰাভাই আত্মহত্যা কৰিছিলে কিন্তু সেইকাৰণে তাই জোৰাত মাৰি বাওঁফালটো ডেমেজ হৈ গৈছে টোটেলি আৰু আমাৰ এটা কথা আছে আমি যেতিয়া কপালত আৰু মূৰত দুখ পাওঁ তেতিয়াহ'লে আমাৰ কোনো আঘাতৰ চিন নোহোৱাকে ইণ্টাৰনেল ইঞ্জুৰি হয় ইণ্টাৰনেল ইঞ্জুৰি হ'লে বাহিৰত একো চিন নাথাকে কিন্তু ইণ্টাৰনেলি বৰ বেয়া ধৰণে ইঞ্জুৰি হয় আৰু তেতিয়া মৰি যায় গতিকে মানুহবিলাকে কথাবিলাক কওঁতে অলপ নলেজটো অলপ গেডাৰ কৰি ল'লে কথাবিলাক ভাল হয় ইণ্টাৰনেল ইঞ্জুৰি বুলি কথা এটা আছে গতিকে বাহিৰত ডেড বডি একো আঘাত নাথাকিলেও ইণ্টাৰনেল ইঞ্জুৰিত তাই হয়তো মৰিছে কাৰণ কপালত দুখ পাইছে বুলি কৈছে কপালটো যদি ষ্টিয়াৰিঙত লাগি যায় তেনেহ'লে আপোনাৰ স্পট ডেথ হোৱাটো ডাঙৰ কথা নহয় আৰু যি ধৰণে তেওঁৰ বাওঁফালৰ ছাইডটো ডেমেজ হৈছে গাড়ীৰ সেইটোৰ পৰা ধৰিব পাৰি তেওঁ স্বইচ্ছাই নিজে লগাই দিছে গতিকে বাকীখিনি ইনভেষ্টিগেশ্যন CIDৰ কাম পুলিচৰ কাম ফৰেঞ্চিকৰ কাম আমাৰ কাম নহয় সেইবিলাক আমি জেনেৰেল পাব্লিক হিচাপে এজনী অসৎ আৰক্ষী বিষয়াৰ মৃত্যুত আমি এইটোৱেই ক'ম যে মৃত্যুৰ ধৰণটো চাই তেওঁ আত্মহত্যা কৰিছে আৰু আত্মহত্যাৰ কাৰণ হ'ল তেওঁৰ ডিপ্ৰেশ্যন হতাশা আৰু চাকৰি হেৰুৱাৰ ভয় জেলত থকাৰ ভয় তো ফ্ৰেণ্ডছ আপোনালোকে এই শিখা শৰ্মাৰ মন্তব্য শুনিলে প্ৰতিটো সময়তে বিতৰ্কৰ লগত জড়িত হৈ থকা এই শিখা শৰ্মাই জুনমণি ৰাভাৰ বিষয়ে কি ধৰণে মন্তব্য প্ৰকাশ কৰিছে আপোনালোকে নিশ্চয় এই বক্তব্যত শুনিলে এতিয়া কথা হ'ল মন্তব্যটো আপোনালোকক কিয় শুনালোঁ এইফালে জুনমণি ৰাভাৰ জীয়াই থকাৰ সময়ত তাই যিদৰে নিজৰ কৰ্তব্য পালন কৰিছিল তাৰ উল্টা
তার উল্টা কিছুমান কথা এই শিখা শর্মায় নিজের বক্তব্যত প্রকাশ করেছে। এটা আপনাদের কমেন্ট বক্সত কমেন্ট করে জনাক যে কোনটো সচা কোনটো মিছা। তো ফ্রেন্ডস, আর মই বেশি বহলাই কোৱাৰ কথা নহয়। তো ফ্রেন্ডস, ভিডিওটো কেনেকুৱা লাগিল? যদি ভাল লাগিছে প্লিজ লাইক কমেন্ট আর বিশেষকে শেয়ার করে দিবলৈ নাপাহৰিব, যাতে এই ভিডিওটো সকলোৱে দেখা পায়। তেনেহলে ফ্রেন্ডস, আকৌ এটা নতুন ভিডিওলৈ মই প্রাঞ্জল প্রতিমে আকৌ উপস্থিত হম এই আসামিজ টিভি ইউটিউব চ্যানেলত। আর লগতে আপুনি যদি মোৰ চ্যানেলটোত প্রথমবার আনে আহিছে, তেনেহলে মোৰ চ্যানেলটো সাবস্ক্রাইব করে ওচৰত থকা বেল আইকনটো প্রেস করে দিবলৈ নাপাহৰিব। ধন্যবাদ। জয় অসম, জয় হিন্দ।